নমস্কাৰ, মোৰ নাম বকুল বড়ো, মোৰ ঘৰ খেত্ৰী, আছাম। মোৰ টাটা মিউজিক এতিয়া বৰ্তমান 1 বছৰ হৈছে। এতিয়া ঘৰত মই ৱাইফে ক'লে যে নিজে এখন লোন লৈকে টাটা মিউজিক লওঁ দে, তই ঘৰখনো অলপ আমাৰ ভালে ভুলে চলিব বুলিকে লোৱা খালে। মোৰ বৰ্তমান এখনেই গাড়ী, এখন গাড়ীয়ে মোৰ ইনকাম ভাল হৈ আছে। টাটা মিউজিকখনে বৰ্তমান আৰু এখন ল'বৰ কাৰণে প্লেনিং কৰি আছোঁ। মোৰ আৰু এখন লোৱাৰ কাৰণে আশা আছে। গাড়ীখনৰ মোৰ চিট কেপাচিটি 13জন হয়, কাৰণ সৰু ল'ৰা ছোৱালী যদি উঠাওঁ সৰু কাৰণে মোৰ 14জন বা 15জন নিব পৰা যায়। টাটা মিউজিকখন লোৱাৰ পৰা মাইলেজটো দি আছে, ইনকামটোও মোৰ হৈ আছে। এতিয়া মই ভাবিছোঁ কি ইনকামৰ পথেদি আৰু 2খনমান ল'ম বুলি চেষ্টা কৰি আছোঁ। আমাৰ গাঁৱত 2খনমান টাটা মিউজিক আছে। আমাৰ ইনকাম ভাল দেখা পাইকে আৰু গাঁৱত কেইজনমানে আৰু ল'বা ভাবি আছে, আমাক সুধিব আহি থাকে। টাটা মিউজিকৰ ছাৰ্ভিচ ভাল দি আছে আৰু ডিলাৰত যেতিয়া লৈ যাওঁ তাতে ডিলাৰৰ যিবিলাকৰ আমাৰ ইঞ্জিনিয়াৰ সিহঁতৰ ব্যৱহাৰবিলাক ভাল। তাৰপিছত তাৰ পৰা আমাৰ পইচা অলপ বাচি আছে, খৰচা অলপ কমি আছে, ডিলাৰতো খৰচা কম হৈ আছে। ভগৱানৰ কৃপাত টাটা মিউজিকৰ যদি এনেকৈ আৰু দয়া কৰে তেতিয়াহ'লে মই টাটা মিউজিকে আকৌ লৈয়ে থাকিম বুলি ভাবি আছোঁ। এই টাটা মিউজিকে মই ঘৰত ভৰ্তি কৰি দিম বুলি ভাবিছোঁ, যিমান পাৰোঁ কিনিয়ে থাকিম। আমাৰ সৰুৰ পৰা টাটা গাড়ী দেখা পাইছোঁ, টাটা গাড়ী সম্পৰ্ক আছে আৰু আমি টাটা গাড়ী চলাইছোঁ। টাটা গাড়ী আমাৰ অসমত সম্পৰ্ক থাকিবই।